নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ ভাপত দিয়া মাছ। গৰমে গৰমে ভাপত দিয়া মাছ ভাতৰ লগত খাবলৈ খুবেই বেছি সোৱাদৰ হয়। বনোৱাৰ পদ্ধতিটো অতি সহজ, অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে এই নতুন ধৰণৰ ৰেচিপিটো বনাই মই আজি আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাম। ৰেচিপিটো ভাল পাব যদি লাইক এটা দিবলৈ নাপাহৰিব ভিডিঅ'টোৰ তলত, অনুৰোধ থাকিল। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। প্ৰিয় দৰ্শক, ৰেচিপিটো ভাল পাব যিহেতু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন এইটোও অনুৰোধ কৰিলোঁ। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু অতি সহজ পদ্ধতিত মই এই ভাপত দিয়া মাছ কিদৰে বনাইছোঁ চাই লওঁ আহক। প্ৰিয় দৰ্শক, ভাপত দিয়া মাছ বনাবৰ কাৰণে এয়া মই 2 চামুচ সৰিয়হ লৈছোঁ। আজি ভাপত দিয়া মাছ সৰিয়হৰে বনাম। সৰিয়হখিনি প্ৰায় আধা ঘণ্টা 45 মিনিট সময় পানীত তিয়াই থৈ দিছিলোঁ। এতিয়া ধুই পৰিষ্কাৰ কৰি আপোনালোকৰ সন্মুখত দেখাইছোঁ। 6-7 ফুটা নহৰু, 2টা কেঁচা জলকীয়া আৰু অকণমান কেঁচা ধনিয়া লৈ লৈছোঁ। কেঁচা ধনিয়া দিয়াটো অপশ্যনেল, থাকিলে ঘৰত এভেইলেবল হ'লে বা খাই ভাল পালে দিব, নিদিলেও কথা নাই। এই গোটেইখিনি এতিয়া মই এটা সুন্দৰ পেষ্ট কৰি ল'ম, গ্ৰাইণ্ড কৰি ল'ম। অকণমান ধনিয়াও দি দিছোঁ, বাকীখিনি ধনিয়া থৈ দিছোঁ, পিছত ব্যৱহাৰ কৰিম। এতিয়া প্ৰথমতে পানী নিদিয়াকৈ অকণমান গুড়ি কৰি ল'লোঁ। এতিয়া প্ৰায় আধা কাপ পানী ইয়াতে যোগ কৰি ভালদৰে এটা মিহি পেষ্ট কৰি ৰেডি কৰি ল'লোঁ। এয়া মই 4 পিচ ৰৌ মাছ লৈছোঁ। আপোনালোকে মন পচন্দৰ যিকোনো ডাঙৰ টুকুৰা মাছ এই ডিছটো বনাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব। আৰু লগতে লৈছোঁ এটা মিডিয়াম চাইজৰ পিঁয়াজ, যিমান পাৰে মিহি মিহিকৈ কাটিব। সৰু চামুচেৰে এচামুচ সৰিয়হৰ তেল, অকণমান হালধি, সোৱাদমতে নিমখ আৰু অকণমান কেঁচা ধনিয়া লৈছোঁ। এই গোটেইখিনি এতিয়া এটা মিক্স কৰি পেষ্ট বনাই ল'ম। এটা মিক্সিং বাউল লৈ লৈছোঁ। পিঁয়াজ, নিমখ, হালধি আৰু বটি থোৱা, গ্ৰাইণ্ড কৰি থোৱা সৰিয়হৰ পেষ্টটো দি এটা সুন্দৰ মিশ্ৰণ বনাই ল'ম। এয়া চাওক, এইখিনি ভালদৰে মিলাই দিম। প্ৰিয় দৰ্শক, এতিয়ালৈকে যদি ভিডিঅ'টো চাই আছে নিশ্চয় ভাল পাইছে, গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন অনুৰোধ থাকিল। এই গোটেইখিনি ভালদৰে মিলাই লৈ পেষ্টটো ৰেডি কৰি ল'লোঁ। এতিয়া এটা সৰু টিফিন বাতিও ৰেডি কৰি লৈ লৈছোঁ লগতে, যিহেতু টিফিন বাতিটোত এই মাছখিনি ভাপত দিম। এতিয়া মই দেখুৱাৰ নিচিনা মাছকেইপিছত সুন্দৰভাৱে এই মিশ্ৰণটো লগাই ল'ম আৰু এপিচ এপিচকৈ মাছ টিফিন বাতিটোত এইদৰে থৈ দিম। এই ডিছটো বনোৱা বহুত সহজ প্ৰিয় দৰ্শক, আপোনালোকে দেখিছে সময় বহুত কম লাগে, সামগ্ৰীৰ সংখ্যাও নিচেই কম, গতিকে নিশ্চয় বনাই খাব, বহুত বেছি ভাল পাব। আৰু যদিহে আপোনালোকে কুকাৰত বনোৱা ভাত খায়, তেতিয়া এই টিফিন বাতিটো, মাছৰ এই টিফিন বাতিটোও একেলগে ভাতৰ লগতে বহাই দিব। গেছো ৰাহি হ'ব আৰু অতি কম সময়তে গৰম গৰম ভাত আৰু ভাপত দিয়া মাছ ৰেডি হৈ যাব খাবৰ কাৰণে। এয়া চাওক, গোটেইকেইপিচ মাছ দি দিলোঁ আৰু মিক্সিং বাউলটোত লাগি থকা এই মিশ্ৰণখিনিও ইয়াতে দি দিছোঁ। এয়া ৰেডি হৈ গৈছে। ইয়াৰে ওপৰত এতিয়া কাটি থোৱা কেঁচা ধনিয়াখিনি দি দিম আৰু কেঁচা জলকীয়াও দি দিম। জ্বলা ভাল পোৱাবোৰে জলকীয়া বেছিকৈ দি দিব। এইদৰে জলকীয়া দিলে খাই বৰ বঢ়িয়া লাগে পিছত। আৰু আপোনালোকে জলকীয়া নকটাকৈও দিব পাৰে, গোটা গোটা জলকীয়াও দিব পাৰে। আৰু লাষ্টত এচামুচ সৰিয়হৰ তেল দি দিছোঁ। এয়া টিফিন বাতি বন্ধ কৰি দিলোঁ। এতিয়া মই কুকাৰত বনোৱা ভাত সিমান পচন্দ নকৰোঁ, সেইবাবে মই ভাত বনোৱা নাই, গতিকে অকল টিফিন বাতিটোৱে বহাই দিছোঁ এইদৰে এখন প্লেটৰ ওপৰত। অকণমান পানী দিছোঁ, আপোনালোকে দেখিছে। এতিয়া কুকাৰটো মিডিয়াম গেছত বহাই দিলোঁ, ফ্লেমটো মিডিয়াম ৰাখিছোঁ। এয়া 2টা হুইচেল অহাৰ পিছত গেছ বন্ধ কৰি থৈছিলোঁ। এতিয়া 10-15 মিনিট হৈ গৈছে গেছ বন্ধ কৰাৰ। এতিয়া গেছখিনি নোহোৱা হৈছে নিজে নিজে। এয়া চাওক, অকণমান বাতিটো গৰম হৈ আছে, গতিকে সাৱধানে টিফিন বাতিটো ওলাই আনিম। গৰম গৰম ভাপত দিয়া মাছ ৰেডি হৈ গৈছে খাবৰ কাৰণে। এয়া চাওক প্ৰিয় দৰ্শক, এতিয়া মই আপোনালোকৰ সন্মুখত এয়া ভাপত দিয়া মাছ পৰিৱেশন কৰি দেখাম।
আপোনালোকে দেখিলে কিমান কম সময়তে কিমান কম সামগ্ৰীৰে আৰু অতি সোনকালে ইমান সহজতে মই ভাপত দিয়া মাছ আজি আপোনালোকৰ সন্মুখত বনাই পৰিবেশন কৰি দেখাইছোঁ ৰাতিপুৱাৰ সময়ত কিমান খৰধৰ লাগে আপোনালোকে এইটো দেখিছেই স্কুল কলেজ অফিচ সববোৰ ওলাই যোৱাৰ সময়ত এইদৰে পটাপট যদি ঘৰত মাছ থাকে ভাপত দিয়া মাছ কুকাৰত বহাই দিয়ক ভাত খাই যদি কুকাৰৰ একেলগে বহাই দিয়ক ভাতৰ লগত গৰম গৰম ভাত আৰু মাছ ৰেডি হৈ যাব এয়া চাওক অতি সোনকালে মই দেখুৱা পদ্ধতিটোৰে আপোনালোকে ভাপত দিয়া মাছ বনাই খাব বুলি আশা থাকিল নিশ্চয় ভাল পাব খাই ডিশটো গতিকে কমেন্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব কেনে পালে প্ৰিয় দৰ্শক আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে